কুণ্ডৰ কণ্ঠৰ অধিকাৰী এগৰাকী ই ৰিক্সা চালক। নলবাৰী জিলাৰ টিহুনগৰত ই ৰিক্সা চলাই জীৱন নিৰ্বাহ কৰা দীনেশ কলিতা নামৰ যুৱকগৰাকীয়ে জীৱন সংগ্ৰামৰ মাজেৰে কৰি গৈছে সংগীতৰ সাধনা। জুবিন গাৰ্গক মনে প্ৰাণে ভাল পোৱা দীনেশ কলিতাৰ কণ্ঠই আপোনাকো কৰিব মুগ্ধ। জীৱন পথত আছে ঘাট প্ৰতিঘাত, নিখাৰ শেষত আছে প্ৰভা। জীৱন পথত আছে ঘাট প্ৰতিঘাত, নিখাৰ শেষত আছে প্ৰভা। জীৱন নাটৰ শেষত সকলো পোৱাৰ পিছত, জীৱন নাটৰ শেষত সকলো পোৱাৰ পিছত শান্তি ল'বা কি পাৰ। কভিডৰ সময়ত বেচৰকাৰী কোম্পানীৰ চাকৰি হেৰুৱাই নিজৰ গৃহ চহৰ টিহুতে ই ৰিক্সা চলাই পৰিয়াল পোহপাল দিছে যুৱকজনে। সংগীতৰ সাধনা কৰা যুৱকজনে সৰুৰে পৰা সুগায়ক হোৱাৰ সপোন পুহি ৰাখিছিল। নমস্কাৰ, মোৰ নাম শ্ৰী দীনেশ কলিতা। ঘৰ আপোনাৰ? মোৰ ঘৰ কোচডিহা গাঁও। কেতিয়াৰ পৰা আপুনি সংগীতৰ চৰ্চা কৰি আছে? মই সৰুৰ পৰাই কৰিছিলো। এতিয়া আপুনি ই ৰিক্সা চলাই আছে, গান গাই? গান গাওঁ, সময় সুবিধা মিলিলে ক'ৰবাত ক'ৰবাত গাই থাকোঁ। মই টিহুতে চলো। চৰ্চা মই সৰুতে কৰিছিলো। ক'ৰবাত শিকিছিল? হয়, গুৱাহাটীত শিকিছিলো। আগতে মই ইয়াতে কলেজ জীৱন শেষ কৰি পেলাই মই গুৱাহাটী এয়াৰপৰ্টত এটা প্ৰাইভেট জব কৰি আছিলোঁ। আচ্ছা, তাৰপিছত লকডাউনত কামটো বন্ধ হ'ল, তাৰপিছত মই ঘৰলৈ আহি এইটোৱে জীৱিকাৰ উপাৰ্জন হিচাপে আছিলোঁ। জুবিনদাক ভাল পায়? জুবিনদাক ভাল পাওঁ। আৰ্থিক অভাৱৰ বাবে এতিয়া এইদৰে ই ৰিক্সাতে তেওঁ সংগীত চৰ্চা অব্যাহত ৰাখিছে। বতন হাৰাতে গোটে দিপাতে ভুলা নেহি, ভুলা নেহি। জীৱন পথত আছে ঘাট প্ৰতিঘাত, নিখাৰ শেষত আছে প্ৰভা। জীৱন পথত আছে ঘাট প্ৰতিঘাত, নিখাৰ শেষত আছে প্ৰভা। জীৱন নাটৰ শেষত সকলো পোৱাৰ পিছত, জীৱন নাটৰ শেষত সকলো পোৱাৰ পিছত শান্তি ল'বা কি পাৰ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, ৰিপৰ্ট লোকেল 18।